Good evening, everyone. সকলোকে good evening. আমি আজি কালি ক্লাছৰ পৰা যিখিনি আৰম্ভ কৰিছিলোঁ সেইখিনি vocabulary কৰিম বুলি কৈছিলোঁ. We start with vocabulary today. আৰু আমাৰ বন্ধু আৰু যেন লগ লাগিব পাৰে সেইকাৰণে অলপ আমি ৰখি লওঁ বাৰু. মাধৱ পেগু good evening. ভাল সকলোৰে I guess. আৰু অলপ সময় আমি ৰখি লওঁ আৰু যাতে বন্ধুবৰ্গ আমাৰ লগ হয়. পৰাগ দাস গুড ইভিনিং. So we will start with vocabulary. আজি আমি vocabulary কথা start কৰিম. কিন্তু vocabulary কি start কৰিম? আজি আমাৰ টপিক হ'ব এইটো. How to improve vocabulary. Kaushik Sharma, good evening. Very good evening. Very good evening. সকলোকে আমি অলপ ৰৈ লৈছোঁ যাতে সকলোৱে কৃষ্ণক্ষী চক্ৰৱৰ্তী গুড ইভিনিং ভেৰি গুড ইভিনিং তোমালৈও ভেৰি গুড ইভিনিং আমাৰ আজিৰ টপিক how to improve vocabulary. Vocabulary মানে আমাৰ শব্দ সম্ভাৰ অসমীয়াত শব্দ সম্ভাৰ ইংলিছত vocabulary কিন্তু যেহেতু এটো since this subject is about English Sejan Khetal very good evening Mishal Dhar good evening since this class is about English we will only be discussing about English vocabularies English vocabulary আমি কেনেকে improve কৰিব পাৰো কিয়নো English vocabulary forms a very important part of your syllabus ঠিক আছে আমাৰ vocabulary আমাৰ comprehensionটো লাগিব close testটো লাগিব antonym synonym homonyms এখিনিটো লাগিব so vocabulary is the basic part of English teaching so আমি first vocabulary পৰাই start কৰিম মাধৱী ভট্টাচাৰ্য very good evening তো আজি আমাৰ টপিক হ'ব vocabulary ঠিক আছে তো মই আজি দুইটা ভাষাতে কম ইংলিছতো কম হিন্দীতো কম অসমীয়াতো কম and I will be translating both in English and Assamese so দুইটা ভাষাৰে যাৰ ইংলিছত অকমান অসুবিধা হয় ইহঁতে ইংলিছতো অসমীয়াত বুজি ল'ব পাৰিব আৰু যেহেতু পেপাৰখন আমাৰ ইংলিছত আহিব সেই কাৰণে মই যিমান পাৰো ইংলিছত আমাৰ মাইন্ডটো কন্ডিশন কৰাৰ কাৰণে চেষ্টা কৰিম ঠিক আছে সেই কাৰণে আজি মোৰ ক্লাছটোত মোৰ লেকচাৰটোত আজিৰ লেকচাৰটোত অলপ ইংলিছৰ প্ৰয়োগ বেছি হ'ব ওকে I will be starting with English first and then switch to Assamese ঠিক আছে So we begin with what is vocabulary? What is vocabulary? It's a vocabulary yet my definition to for your benefit মই লিখি আনিছো A vocabulary is a group of words which give meaning. A group of words which give meaning to a particular emotion that you have. As for example, anger ঠিক আছে anger is an emotion that we feel আমার খং উঠে কিন্তু anger বলি আমি সব সময় নকলেও হ'ব we can use rage also means anger ঠিক আছে seething this also means anger angry so vocabulary আমার কি করে vocabulary gives meaning to
A group of words which give meaning is called vocabulary. Meaning to what? Meaning to your emotions, to what you think, to what you feel. ঠিক আছে, আমি কি ভাবো, আমি কি অনুভৱ কৰোঁ, সেইটো আমি শব্দ সম্ভাৰৰ জৰিয়তে প্ৰকাশ কৰোঁ, আৰু এই শব্দ সম্ভাৰখিনিকে আমি ইংলিছত vocabulary বুলি কোৱা হৈছে। ঠিক আছে, তো এতিয়া আমি আৰম্ভ কৰোঁ। এটোটো হল আমাৰ টেক্সট বুক ডেফিনেশ্যন, vocabulary কি হয়, a group of words, our world, এইবিলাক these are your textbook definitions. এতিয়া আমি স্টার্ট কৰিম এইখিনিৰ পৰা। আমাৰ প্ৰিন্সিপাল টপিক এইখিনি, ৰুটস, শিপা, অসমীয়াত ৰুটস মানে শিপা। এতিয়া যেহেতু উই আৰ ডিসকাসিং ইংলিশ ল্যাঙ্গুয়েজ, so some English words have roots in Latin, Greek. ঠিক আছে, তো কিছুমান শব্দ আমাৰ ইংলিশত যিবিলাক আমি শব্দ ব্যৱহাৰ কৰোঁ সেইবিলাকৰ শিপা আছে ক'ত? লেটিন আৰু গ্ৰীক ভাষাত। ঠিক আছে, লেটিন আৰু গ্ৰীক ভাষাত। মই সেইবিলাক আজি স্লাইডত আনিছোঁ, তো আমি সেইখিনিও ডিছকাছ কৰিম। ৰুটছ বুলি কিয় কোৱা যায়? এতিয়া ৰুটছ বুলি আমি কওঁ এটা কাৰণ, কিয়নো এই যে ৰুটছ, এই শব্দৰ যিটো শিপা, এই শিপাটোৱে আণ্ডাৰষ্টেণ্ডিং দ্য মিনিং অফ দ্য কমন ৱৰ্ড, ৰুটছ ইজ এ ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট অফ লাৰ্ণিং vocabulary। কিয়নো যদি আমি ইংলিছৰ ৰুটছবিলাক নাজানো, ইংলিছ শব্দ এটাৰ যদি আমি শিপাটো নাজানো, তেতিয়াহ'লে আমাৰ সেই ৱৰ্ডটোৰ বিষয়ে, সেই ৱৰ্ডটো কি, সেই ৱৰ্ডটোৱে কি মিন কৰিছে, কেনেকৈ সেই ৱৰ্ডটোৰ উৎপত্তি হ'ল, আমি উলিয়াব নোৱাৰিম। আৰু এক্সামত যদি সেই শব্দটোৱে আহে তেতিয়াহ'লে আমাৰ নিশ্চয় দিগদাৰ হ'ব এনসাৰ দিয়াৰ কাৰণে। সেইকাৰণে ৰুটছ, understanding the root words of English is very important. As for example, মই কেইটামান তোমালোকৰ কাৰণে হেৰি লৈ আহিছোঁ, এইবিলাক হ'ল আমাৰ root words, যেনেকৈ লেটিন ৱৰ্ড এটা ধৰি লোৱা মই ল'লোঁ, লেটিন ৱৰ্ড এটা ল'লোঁ, ANDRE, এনেকৈ যদি মই শব্দ এটা লওঁ, আন্দ্ৰে মানে এন্ড্ৰজিনাছৰ পৰা আহিছে, এন্ড্ৰজেনাছ, হু ৱৰ্কছ অন 2 feet। চ' লেটিন এনেকৈ ৰুট আহিব পাৰে, ঠিক তেনেকৈ গ্ৰীক ৱৰ্ডৰ ৰুট আহিব পাৰে, গ্ৰীক ৱৰ্ডছৰ ৰুট আহিব পাৰে। ঠিক আছে, মই লিষ্টখন গোটেইখিনি তোমালোকৰ লগত শ্বেয়াৰ কৰি দিম, চ' ডোণ্ট ৱৰি এবাউট ইট। বাট এতিয়া মই শ্লাইডত ৰুটছৰ সেইখিনি আনা নাই, কিয়নো সেইটো এটা ডাঙৰ ডিছকাশ্যন এটা হ'ব। আৰু যিহেতু আমাৰ হাতত সময় খুবেই তাকৰ, সিন্স উই হেভ ভেৰি লেছ টাইম এণ্ড উই হেভ টু ডিছকাছ, উই হেভ টু কভাৰ এ লট অফ গ্ৰাউণ্ড, সেইকাৰণে আমি একজেক্ট ইংলিছৰ লেটিন শব্দৰ ৰুটছ কি, গ্ৰীক শব্দৰ ৰুটছ কি, আমি সেইখিনি ডিছকাছ কৰা নাই। এইখিনিলৈকে চবৰে ক্লিয়াৰ হৈছেনে? কমেণ্ট কৰি জনাবা। এইখিনিলৈকে চবৰে ক্লিয়াৰ হৈছেনে? ৰুট ৱৰ্ডছ কি? মই গোটেইখিনি তোমালোকক ৰুটছ কি হয়, ইংলিছ ৱৰ্ডছৰ লেটিন ৰুট কি, ইংলিছ ৱৰ্ডছৰ গ্ৰীক ৰুট কি, মই গোটেইখিনি তোমালোকক ডিছকাছ কৰিম। আই উইল শ্বেয়াৰ উইথ ইউ PDFs, ঠিক আছে? I will share with you PDFs about the Latin and Greek root words of English language. So you do not have to worry about it. So এইখিনিলৈকে তোমালোকে বুজি পাইছানে? ক্লিয়াৰ হৈছেনে তোমালোকৰ? তো ইয়াৰ পিছত আমাৰ প্ৰিন্সিপাল টপিকটো এইখিনিৰ পৰা ষ্টাৰ্ট হয়। যিহেতু ৰুট ৱৰ্ডছ আৰ ভেৰি লিমিটেড, সেইকাৰণে দে কেনট বি মেনিপুলেটেড। আমি ৰুট ৱৰ্ডছখিনি আমি মুখস্থ কৰিব লাগিব। কিন্তু এনেকুৱা কিছুমান ইংলিছত শব্দ আহে যিবিলাকক আমি প্ৰেফিক্স আৰু ছাফিক্স বুলি কওঁ। ঠিক আছে, প্ৰেফিক্স আৰু ছাফিক্স বুলি কওঁ। এতিয়া প্ৰেফিক্স মানে কি? প্ৰেফিক্স শব্দ এইখিনি, প্ৰি মিনছ বিফ'ৰ, ফিক্স মিনছ ছেট।
adding prefix before a word we can create a new word. So etu hol amar prefix. Most english words are kisuman ami prefix either we create by using prefix or we create it by using suffix. Prothom ami prefix ki buji long, thik ase na? Ami etia prefix ki buji long. Prefix ki hoy? So prefix duta shobdor pora ahise. Pre মানে before, আগত ধৰিলো there is a word, এটো ধৰিলো word কিবা এটা আছে, prefix to ইয়াত লাগে, ঠিক আছে, আৰু suffix to পিছফালে লাগে। কিন্তু যেহেতু আমি prefixৰ কথা ডিসকাস কৰি আছো, আমি suffix to ইউজ নকৰিম এতিয়া। তো prefix কি হয়? Creation of a word by prefixing, by putting before another word with a target word. Example so able to amar eta shobd able, kunubai kaam eta koribo para khamata, able, tar logot jodi moi en to prefix to logai diu, etu amar main word to, this is the main word, etu hol amar prefix, etu hol amar prefix, en to amar prefix. Etia able mane ami kiba eta kaam korar khamata, the capacity to do something, that is what we are able. Disable mane jone kaam koribo nware. So able means the capacity of a human being to do something. So if we add a prefix, let's for example we have added en, the prefix en to the word able, we get a new word called enable, ঠিক আছে, enable, ঠিক তেনেকে stand, এটো এটা শব্দ, understand, এটো এটা শব্দ। এতিয়া সো understand to এটা শব্দ হিচাপে ইউজ কৰা হৈছে, তাৰ লগত যদি মই mis to prefix কৰি দিও, prefix, pre means before, fix means set, so we fix a word before another word, ঠিক আছে। so understand or agot jodi moi eta etu eta prefix, so miss, this is a prefix, and I have added the word prefix miss before the word understand, ঠিক আছে, before the word I have added the etu prefix mis before the word understand, ঠিক আছে। so if I put one prefix before another word, I get a new word, that is misunderstand. Misunderstand মানে ভুল বুজা, অসমীয়াত ভুল বুজা। so এটা শব্দৰ পৰা মই prefix ইউজ কৰি মই বেলেগ এটা শব্দ পালু নে নাই, ঠিক আছে। so তুমি understand এটা শব্দ হল, misunderstand এটা শব্দ হল, so both these two are a part of English vocabulary, ঠিক আছে না? ক্লিয়াৰ হৈছে এইখিন লাগে? ক্লিয়াৰ হৈছে না এইখিন লাগে? ক্লিয়াৰ হৈছে? সবে বুজি পাইছা নে? সবে বুজি পাইছা নে এইখিন লাগে? ক্লিয়াৰ হৈছে? কমেন্ট কৰি জনাবা, কমেন্ট কৰি জনাবা। প্ৰেফিক্স সাফিক্স বুজি পাইছা নে এতিয়া লাগে? ক্লিয়াৰ হৈছে? তো এইখিন লাগে এটু হল আমার প্রেফিক্স, ঠিক আছে। we add one word before a set of word, or we add a set of word before another word and create a completely new word. Etia so understand মানে বুজা, অসমীয়াত understand মানে বুজা, ঠিক আছে, বুজা। misunderstand মানে ভুল বুজা, misunderstand মানে আমার ভুল বুজা। so both these words mean different things, কিন্তু মই কি এড কৰিছিলো? what have I added? I have only added one prefix which is here as miss. so from one word I have created another word using what is called as prefix. clear hoise ekhin lage? sobe buji paisa?
পৰাগ দাস ক্লিয়াৰ হৈছে ললিত দলে কৌশিক শৰ্মা ক্লিয়াৰ হৈছে এখিনলৈকে এতিয়া ঠিক তেনেকে আমি সাম suffix a prefix to pre plus prefix to আগত বহে suffix to এই যে suffix to আছে suffix to সদায় পিছত বহে so এই যে ধৰি লোৱা suffixes are used after a word to create a new word so এটা শব্দ আমাক দিয়া থাকে we are given one word and after before behind that word we add another word to create a completely new word ঠিক আছে teach এটা ইয়াত মই এক্সাম্পল টু দিছো সো teach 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 মানে পঢ়ুৱা বা শিকোৱা শিকোৱা হয়নে এতিয়া তাৰ লগত যদি মই এই যে er টো আছে this er is the suffix I have added another word after a word and I have created a completely new word এতিয়া teach plus er মানে teacher এতিয়া teacher মানে শিক্ষক জুনে শিকায় তো যেহেতু মই er to use কৰিলো I have put er this word er to behind another word which is called teach and I have created a completely new meaning I have given a completely new meaning to that word hey karone prefix and suffix are also a very important part of English vocabulary so তোমালোকৰ যদি কেতিয়াবা এক্সামত আহে আমি সেন্টেন্স টু প্ৰেফিক্স আছে নে সাফিক্স আছে আমি হেতু ধৰিলো আমি গম পাম এতিয়া ধৰিলো এগ্ৰিমেন্ট ইয়াত এটা সেন্টেন্স দিয়া আছে মই আগৰ লিখি দিছো এগ্ৰিমেন্ট ঠিক আছে তো এগ্ৰিমেন্ট মেইন শব্দটো হল এগ্ৰি ঠিক আছে এগ্ৰি মানে সন্মত হোৱা ইয়াৰ লগত মই সাফিক্স এড কৰি দিলো এগ্ৰিমেন্ট তাৰ লগত মই যদি প্ৰেফিক্স এটা এড কৰি দিউ ডিসএগ্ৰিমেন্ট অসন্মত হোৱা সো ডিসএগ্ৰিমেন্ট মেইন word to amar ki agree this is your main word this is the suffix aru this is the prefix hane to eta shobdote enokwa nohoy je prefix lagile suffix na lage ba suffix lagile prefix na lage it is not the case we can employ suffix and prefix in the same word at the same time and we can create completely new words etia amar main shobdotu asil agree সন্মত হোৱা সন্মতি এগ্ৰি তাৰ লগত মই যদি ment লগাই দিও এগ্ৰিমেন্ট হেতু সন্মত হোৱা সন্মতি জনোৱা তাৰ লগত সমুখত যদি মই প্ৰেফিক্স এটা লগাই দিও this তেতিয়া হলে অসন্মত হোৱা তো আমাৰ এটা শব্দৰ পৰা আমি তিনটা শব্দ উলিয়াব পাৰিলো so I have created 3 words from one word using one suffix and one prefix understood এখিলে ক্লিয়াৰ হৈছে নে কমেন্ট কৰি জনাবা এখিলে ক্লিয়াৰ হৈছে নে কমেন্ট কৰি জনাবা মই আৰু এক্সাম্পল দিম এসো এতিয়া মই যে কৈছিলো এটা ওয়ার্ডত আমি প্ৰেফিক্সও লগাব পাৰো সাফিক্সও লগাব পাৰো প্ৰেফিক্স আৰু সাফিক্স সদায় ৰুট ওয়ার্ডছৰ লগত লগোৱা হয় মই তোমালোকৰ সুবিধাৰ কাৰণে এখিনিত highlight কৰি দিম in fact if you study the shape of a word if you study what the word is তুমি যদি word এটা পঢ়া তুমি যদি word এটা discuss কৰা তেতিয়া you will find that you can divide the word into 2 parts or into 3 parts the prefix jitu সমুখত লাগে the suffix and the root word এতিয়া মই আগৰ এক্সাম্পল টুতে দিছো agree ঠিক আছে this is your root word এটো আমাৰ root word now root word is also has a complete meaning agree তাৰ লগত মই এটা suffix agreement etu hol amar suffix so from one root word if I add a suffix I get another word which is called agreement hone etia ei agreement or logot jodi moi eta
prefix bohai diu. Let's for example say this, dis. Now I get completely new word which will mean disagreement. Okay? So this is how English words are formed. There is one root word, one prefix and one suffix. So এখিলে clear হৈছে সবৰে? এখিলে clear হৈছে? সবৰে clear হৈছে নে? কমেন্ট কৰি জনাবা। কমেন্ট কৰি জনাবা। এতিয়া আমি চাম টিপস কেনেকৈ আমি vocabulary সহজতে পঢ়িব পাৰো, সহজতে আমি মুখস্থ কৰিব পাৰো, ঠিক আছে? So first trick is to add prefix. আমি prefix use কৰিম. So prefix এটা হল re. Prefix এটা হল আমাৰ re, r e. এটা re does not have any meaning. The prefix by itself does not have any meaning. এটা prefixৰ নিজাকে কোনো meaning নাথাকে, কিন্তু মই যদি এই প্ৰেফিক্সটো এটা ৰুট ৱৰ্ডছৰ লগত লগ লগাই দিওঁ, এটা ৰুট ৱৰ্ডছৰ লগত যদি মই সাঙুৰ খুৱাই দিওঁ, তেতিয়াহ'লে তোমালোকে এটা নতুন ৱৰ্ড পাবা, ঠিক আছে? এতিয়া ধৰি লোৱা ইয়াত দিছো ৰি, ৰি প্লাছ বিল্ড, বিল্ড। এতিয়া ৰিবিল্ড এটা নতুন শব্দ হ'ল। ৰিবিল্ড মানে অসমীয়াত পুনৰ গঠন, পুনৰ গঠন কৰা, যেনেকে বা পুনৰ বনোৱা। আই এম ৰিবিল্ডিং মাই হাউচ। সো এক্সাম্পল তুমি দিব পাৰা। সো ৰিবিল্ড মানে টু বিল্ড এগেইন, দ্যাট ইজ আই এম ৰিবিল্ডিং, ৰিবিল্ড প্লাছ ing মাই হাউচ। তো ইফ আই এম ৰিবিল্ডিং মাই হাউচ, তো বিল্ড তো মেইন শব্দ, বনোৱা, গঢ় দিয়া। তাৰ লগত মই এটা prefix add কৰিলো re, which will mean to build again. So build মানে গঢ় দিয়া, আৰু if I add a word prefix that is re, I make it another meaning which means to build again, ঠিক আছে? re means back or again. So এইটো হল আমাৰ prefixৰ meaning, r e meaning re মানে back or again. So মই যদি re শব্দটো বেলেগ বেলেগকে ইউজ কৰো, rebuild, তো ৰি মানে বেক অৰ এগেইন, নতুনকে বনোৱা। বিল্ড মানে বনোৱা, বিল্ড মানে টু বিল্ড সামথিং ইজ টু কনস্ট্ৰাক্ট সামথিং, এণ্ড ৰি মিনছ টু কনস্ট্ৰাক্ট এগেইন, মানে আই কনস্ট্ৰাক্ট সামথিং এগেইন। ঠিক তেনেকে ৰিকল, ঠিক তেনেকে ৰিকল, ৰিকল মানে কি? ৰি মানে বেক অৰ এগেইন, ৰি মানে বেক অৰ এগেইন। এতিয়া ৰি আমাৰ মেইন শব্দটো হ'ল কল, আমাৰ মেইন শব্দটো হ'ল কল, কল মানে মাত দিয়া। এতিয়া ইফ আই ৰিকল সামথিং, মই মনত পেলাম। সো মই কিবা এটা কথা মই মনত পেলাইছো। তো ৰিকল মানে কি? ৰিকল মিনছ টু ব্ৰিং বেক টু মাইণ্ড অৰ ৰিমেম্বাৰ, ঠিক আছে? সো ৰি মানে কি আছিলে? বেক অৰ এগেইন। মই কিবা এটা বস্তু মনত ৰাখিছিলো, মই সেইটো বহুত দিন আগত মনত ৰাখিছিলো। আই লাৰ্ণ সামথিং ইন ক্লাছ 5, লেটছ ফৰ এক্সাম্পল, আৰু সেইটো এক্সামত মোৰ আহিলে। সো আই হেভ টু ৰিকল হোৱাট আই লাৰ্ণ। ৰিকল মানে কি? বেক অৰ এগেইন, মানে টু ব্ৰিং বেক টু মাইণ্ড অৰ ৰিমেম্বাৰ, ঠিক আছে? তো প্ৰেফিক্স এড কৰিও আমি নতুন নতুন শব্দ বনাব পাৰোঁ, নতুন নতুন ইংলিছ শব্দ আমি বনাব পাৰোঁ। সো এইবিলাক হ'ল আমাৰ ভকেবুলাৰী ইনক্ৰিজ কৰাৰ টেকনিক। আমি কেনেকৈ পঢ়িম? আমাৰ তিনিটা আহিব। ফাৰ্ষ্ট ৰুট ৱৰ্ডছ, ৰুট ৱৰ্ডছখিনি গ্ৰীক, লেটিন, ৰোমান সেনেকৈ থাকিব। ছেকেণ্ডটো হ'ল প্ৰেফিক্স আৰু ছাফিক্স। প্ৰেফিক্স আৰু ছাফিক্স ইজ দ্য মষ্ট কমন ফৰ্ম অফ ৱৰ্ড কনষ্ট্ৰাকশ্যন ফৰ্মেট, ঠিক আছে? ঠিক তেনেকৈ তুমি আৰু বেলেগ চোৱা, ৰি মানে তুমি ইফ ইউ ৰিপে ছামৱান, দেট মিনছ ইউ হেভ টু পে ছামৱান বেক। ৰিৰ মিনিংটো কি? কল বেক অৰ এগেইন। তো মই যদি কাৰোবাক পে কৰিছোঁ and he pays me back, that is repaid, that means I have paid him, he has to paid me back. So এইখিনিলে ক্লিয়াৰ হৈছে নে? তো ৰি ইজ আ prefix. ৰি মিনিংটো হ'ল বিল্ড বেক, সৰি বেক অৰ এগেইন। চ' এইখিনিলে ক্লিয়াৰ হৈছে নে? কমেণ্ট কৰি জনাবা এইখিনিলে ক্লিয়াৰ হৈছে নে? হেভ ইউ
এতিয়া কমেণ্ট কৰি জনাবা কমেণ্ট কৰা আৰু মই অকণমান ৰখি লৈছোঁ তোমালোকে যদি নোট বনাই ল'ব লাগে নোটো বনাই ল'ব পাৰা অলপ টেকনিকেল ইছ্যু হৈছে চ' হোল্ড অন এতিয়া চোৱা ঠিক তেনেকৈ চোৱা নাও নট এভৰি প্ৰেফিক্স উইল বি অফ টু ৱৰ্ডছ যেনেকৈ আমাৰ আগতে আৰ ই আছিলে ঠিক তেনেকৈ ইয়াত পৰ্ট ৰুট এটা আহিল port you can also try to write something like this root port তাৰ লগত মই suffix add কৰিব পাৰোঁ suffix এতিয়া ধৰি লোৱা port ইয়াৰ লগত যদি মই re বনাই দিওঁ তেতিয়া হলে এটো হ'ব report report হয় আমি নিউজ পেপাৰ ৰিপোৰ্ট কৰোঁ সংবাদ ৰিপোৰ্ট মানে সংবাদ So report mane ki সংবাদ mane ki when do we report something when something has already happened and that is reported or that is told back again that is a report so re is the prefix port is the root word so port mane ki port mane carry so report mane ki carrying the news of the previous day yani ki ami likhibo paru বুজি পাইছা না কথাটো understood so port is the root word so port মানে কি carry port মানে carry port is carry the port or লগত শব্দ this is the root word এতিয়া ইয়াৰ লগত যদি মই er suffix লগাই দিও তেতিয়া হলে এটো হ'ব porter মানে অসমীয়াত কুলি he carries something right porter carries your luggage মানে carry বুজি পাইছা নে আন্ডাৰস্টুড ক্লিয়াৰ হৈছে নে এখিনি লাগে কমেন্ট কৰি জনাবা এখিনি লাগে বুজি পাইছা নে এতিয়া if port means carry ধৰবা এটো শব্দ মই এনেকে লিখি দিও port তাৰ লগত মই er suffix লগাই দিও ইয়াৰ লগত যদি মই re কৰি দিও তেতিয়া কি হ'ব reporter reporter সাংবাদিক যোনে সংবাদ পৰিচালনা কৰে one who reports an incident কেতিয়া ৰিপৰ্ট কৰা হয় যেতিয়া অলৰেডি incident to হৈ গল so the incident is reported when the incident has already happened এতিয়াহে হেতু ৰিপৰ্ট কৰিব পাৰি so এটো হল আমাৰ root word এনেকুৱা নহয় যে অকল prefix হে এড কৰা যায় কেতিয়াবা root word ৰ লগত suffix ও এড কৰা যায় এইটো port deport মানে বিতৰণ কৰা deport means to send a person away ধৰৱা আমাৰ যেটো হৈ থাকে নরমালি you deport a person report মানে সময় হেতু বুজাই আছিল report মানে means to report means giving an account of something which has already happened ঠিক আছে সো আমি তেনেকে গুটেখিনি চাব লাগিব ঠিক আছে এটো হল আমাৰ root word suffix আৰু prefix ঠিক তেনেকে আৰু কেটামান দিছে চোৱা এটো শব্দ এতিয়া এটো শব্দ support port to আমাৰ root word port মানে কি carry তাৰ লগত মই যদি sup লগাই দিও হেতু হল support মানে অসমীয়াত ক'বলৈ গলে support means to carry along with help কাবাৰ সহায় লোৱা কে তুমি কাম এটা কৰিছা এতিয়া সাপোৰ্টৰ লগত যদি মই er এটা প্ৰেফিক্স লগাই দিও তেতিয়া হলে সাপোৰ্টাৰ হৈ যাব হয়নে কৰ্মী যোনে কিবা এটা বস্তুক সাপোৰ্ট কৰে সাপোৰ্ট মানে কি পৰ্ট মানে কি টু ক্যাৰি সাপোৰ্ট মানে কি ওয়ান হু ক্যাৰি along with help কোনোবাই কিবা হেল্প দি সহায় কৰে that is support আৰু তাৰ লগত যদি মই er টো প্ৰেফিক্স বনাই দিও I get a completely new word which is called supporter. So, এটা wordৰ পৰা মই prefix, suffix বেলেগ লগাই মই বেলেগ vocabulary use কৰিব পাৰো। ক্লিয়াৰ হৈছে এইখিনি লাগে? ক্লিয়াৰ হৈছে? সবৰে কমেন্ট কৰি জনাবা। ক্লিয়াৰ হৈছে নে?
এতিয়া আমি কেইখনমান কোৱেশ্চন পেপাৰ চাওঁ ঠিক আছে এতিয়া আমি কেইখনমান কোৱেশ্চন পেপাৰ চাওঁ এতিয়া চোৱা এইখন কোৱেশ্চন পেপাৰ আমাৰ এছএছসি এবাৰ আহিছিল তাৰ আগতে মই এটা কোৱেশ্চনখন তুমি চাই লোৱা গ্ৰোভ ফৰেষ্ট ডেশ লেক ঠিক আছে ইয়াতো আমাৰ ভোকেবুলাৰীয়ে সুধিছে কি হ'ব মিনিংটো কিন্তু ইয়াতো আমাৰ ৰুট ৱৰ্ড বা প্ৰেফিক্স বা সাফিক্স আমাক সোধা নাই কিয় সোধা নাই কিয়নো আজিকালি আমাৰ এক্সাম প্যাটাৰ্নটো চেঞ্জ হৈছে ঠিক আছে আগতে প্ৰেফিক্স এড কৰা বা সাফিক্স এড কৰা এটা দিছিলে আজিকালি হেতু নকৰে আজিকালি কি কৰে আজিকালি তোমালোকক এনালজি এটা দিব এনালজি কম্পেৰিজন the new pattern vocabulary is nothing but an analogy etu new pattern or exam amar azikali exam bilak eneke hoy DHS UPSC sorry SSC grade 3 grade 4 banking ebilakot amar khoday vocabulary to analogy dhorne ahe analogy the new pattern of vocabulary is nothing but analogy it means comparison relation resemblance or correlation তো আমি root words আমি নিজৰ জ্ঞানৰ কাৰণে আমি কৰিব লাগে we have to understand the root words for our own sake for our own knowledge but in exams now the exam setters follow a new pattern of question paper which gives analogy analogy আমার দরকার analogy মানে কি comparison relation resemblance or correlation the analogy questions are given in the exam to test the analytical ability of the candidate এটা এটো নতুন ধৰণৰ vocabulary এটা কিয় বনোৱা হৈছে why the new pattern of questions হেতু এটা কথা দলে স্যার তোমালকে খুদিব পাৰো স্যার নিলাক্ষী এনসাৰটো হৈছে কিন্তু মই ডিসকাস কৰিম ঠিক আছে মই অলপ সময় পিছতে ডিসকাস কৰি আছো মই এতিয়া ডিসকাস কৰি আছো আগৰ প্যাটাৰ্নৰ কোৱেশ্চন পেপাৰ আৰু এতিয়াৰ প্যাটাৰ্নৰ কোৱেশ্চন পেপাৰৰ ডিফাৰেন্স এতিয়া আমাক ভোকেবুলাৰীটো অকল জানিলেই নহব আমি কি জানিব লাগিব আমি কম্পেৰিজন জানিব লাগিব আমি ৰিলেশন জানিব লাগিব আৰু ৰিজেম্বলেন্স আৰু কোৰিলেশন আমি জানিব লাগিব কেনেকৈ জানিব লাগিব এতিয়া আমি সেই কোৱেশ্চনত দেখা পাম চোৱা এইটো চোৱা মই তোমালোকৰ সুবিধাৰ অৰ্থে লিখি দিছো ফৰ ইয়োৰ বেনিফিট ট্ৰি এখিলা ক্লিয়াৰ হৈছে না কমেন্ট কৰি জনাবা ট্ৰি নাও ট্ৰি means ট্ৰি অসমীয়া গছ leaf অসমীয়া পাত flower অসমীয়া ফুল আৰু পেটেল অসমীয়া তাৰ ফ্লাৱাৰৰ পাতটো এটা ইয়াত this is a comparison this is a analogy তুমি গুটেই কিটা শব্দ সমানে জানিব লাগিব তোমাৰ vocabulary তুমি গুটেই কিটা কি মিন কৰিছে তুমি জানিব লাগিব ইয়াত analogy এটা খুদিছে চাৰিটা শব্দ দিছে কোন কিটা একে ধৰণৰ কোন কিটা resemblance আৰু কোন কিটা তোমাৰ এইখিনি comparison relation resemblance আৰু correlation আমাক এইখিনি ডাইৰেক্টলি খুধা হয় ঠিক আছে এতিয়া আমি কোৱেশ্চন পেপাৰ খিনি চাও এতিয়া চোৱা এটো কোৱেশ্চন ফৰেষ্ট গ্ৰোভ ফৰেষ্ট এটা গ্ৰোভ মানেও ফৰেষ্ট মানেও ফৰেষ্ট এতিয়া গ্ৰোভ আৰু ফৰেষ্টৰ মাজত অকমান ডিফাৰেন্স আছে তো we should know what is the difference between grove and a forest তো grove মানে কি grove মানে a smaller form of forest is a bigger and a larger scale ইয়াৰ লগত আনসাৰটো কি হ'ব পাৰে লেক আছে এটা লেকৰ সৰু কি হয় আমি হেতু জানিব লাগিব এটা লেকৰ সৰু কি হয় ocean হ'ব নোৱাৰে কাৰণ ocean is the largest water body on the earth largest water body on earth so ocean হ'ব নোৱাৰে pond হ'ব পাৰে boat is completely different boat মানে নাও আমাৰ ইয়াত নাও কথা কোৱা নাই নহয় আমাৰ গ্ৰোভৰ কথা কৈছে গ্ৰোভ মানে
a smaller type of forest which is of smaller scale ঠিক আছে tree হ'ব নোৱাৰে কাৰণ tree হলে এটো বিপৰীতাৰ্থক শব্দ হ'ব forest tree ইয়াত হ'ব পাৰিলে হেতে ইয়াত নহয় forest আৰু grove একেই হয় but grove is a smaller quantity in a small scale সৰু forest এখন তাৰ লগত কি হ'ব আমাৰ আনসাৰটো pond হ'ব কিয়নো it is giving an analogy of correlation বা resemblance বা comparison ঠিক আছে আমাৰ আনসাৰটো আমি চাই লম আমাৰ আনসাৰটো আমি চাই লওঁ তাৰ পিছত তোমালকে নেক্সট কোৱেশ্চনটো কবা So answer to our A. A grove is a similar version of a forest and a pond is a smaller version of a lake. ठीक है सर? Pond ठीक है सर कौशिक शर्मा A शुद्ध पराग दास ऑप्शन A शुद्ध होइसे माधव पेगु 1A शुद्ध होइसे क्यों शुद्ध होइसे এতিয়া এটো explanation to A2. A grove is a similar version of a forest. Forest and grove একই বস্তু. Correlation, resemblance. And a pond is a smaller version of a lake. Correlation or resemblance. Clear hoise? Understood? Comment kori janaba. Buji paisa na nai? Eta next question to sa. Eta next question to sa sun. Spelunker. Astronomer, space. Eto answer koasun. Comment kori koasun. Kunubai. Second question to kunubai answer diasun. Para jodi comment kori. তাৰপিছত আমি ডিসকাস কৰিম কোনবা আনসাৰটো কি হ'ব কমেন্ট কৰি জনোৱাচোন মিশাল ধৰ কেভ আৰু কোনবাই ক'ব কৃষ্ণাক্ষী চক্ৰৱৰ্তী কেভস আৰু কোনবাই ক'বনে assign process light discuss কৰিম আমি হেতু আৰু কোনবা আনসাৰ দিবনে আৰু কোৱাচোন আৰু দুটামান ট্ৰাই কৰা আনসাৰ দিবলৈ ট্ৰাই কৰা আনসাৰ দিবলৈ ট্ৰাই কৰাচোন আৰু এটো আৰু কোনবা আনসাৰ দিবা নে এটো जिंतु ऑप्शन ए स्पेसशिप साहेबा के बी लाइट मृण्मय बरदলৈ केव answer to B answer to C হয় cave answer to C হয় cave ইয়াত মৃন্ময় বৰদলৈ আনসাৰ দিছে জাৰিফা জামানে শুদ্ধ আনসাৰ দিছা মিশাল ধৰ শুদ্ধ আনসাৰ কৃষ্ণাক্ষী চক্ৰৱৰ্তী শুদ্ধ আনসাৰ এটা এসাইন প্ৰসেস তোমাৰ কোড ভুল হল মই এটা হেতু বুজাই আছো মাধৱ পেগু 2C আনসাৰটো এটা শুদ্ধ সো স্পেলুংকাৰ আৰু astronomer is a noun দুজন বেলেগ মানুহৰ কথা কৈছে two different persons who are engaged in two different professions এতিয়া profession বুলি ক'লে আমাৰ কি হয় astronomer কি কৰে astronomer স্পেস মহাকাশত কি আছে হেতু নিৰীক্ষণ কৰে হয়নে astronomer spelunker কি কৰে cave explore কৰে so one who professionally explores caves is called a spelunker one who professionally explores the space is a astronomer so now এটুত আমাৰ vocabulary কি কোৱেশ্চন খুদিছে vocabulary খুদিছে আমাৰ relation ঠিক আছে analogy of relation so spelunker ki hoy spelunker is a person who professionally explores caves aru astronomer ki hoy a person who professionally explores space thik ase eto clear hoise etia
So answer to মই explain কৰি দিছো তোমালোকৰ কাৰণে A spelunker is a person who explores caves and an astronomer is someone who explores space. So here we are talking about two different persons who are engaged in two similar kind of professions. Two professions which are of similar kind. Similar kind kenege of exploring something unknown. ঠিক আছে? So এটা question number 3 to Sasan kunbai question number 3 to comment কৰি কোৱাচোন answer to কি হয় mend sewing edit কি হয় question number 3 to কোৱা mend sewing edit comment কৰি জনাবা question number 3 mend sewing repair লাগিছে edit repair ভালকে ভাবিছোৱাচোন তোমাৰ গাড়ীখন বেয়া হলে তুমি এডিট কৰা নে তোমাৰ কিবা এটা ভুল হলে তুমি এডিট কৰা কৌশিক শৰ্মা বি কোনটো ৰিপেয়াৰ মৃন্ময় বৰ্ডলৈ ৰিপেয়াৰ নীলাক্ষী সি জিন্তু সি জাৰিফা জামান মেনুস্ক্ৰিপ্ট কৃষ্ণাক্ষী চক্ৰৱৰ্তী মেনুস্ক্ৰিপ্ট মিছাল ধৰে মেনুস্ক্ৰিপ্ট আনসাৰ দিছা আৰু কোনবাই দিবা নে আনসাৰ assign process D Saheba K B repair Parag Das option C manuscript Madhavi Bhattacharya repair Jintu manuscript এতিয়া চোৱা তোমালোকৰ ক'ত ভুল হ'ল vocabulary আমি কি জানিব লাগে যিহেতু আমি vocabulary জানিবই লাগিব mend এটো এটা শব্দ sewing এটো এটা শব্দ edit এটা শব্দ edit এতিয়া mend মানে কি mend মানে repair ঠিক আছে mend মানে repair তো mend অপশন হবই নোৱাৰে আনসারটো হবই নোৱাৰে it cannot be the answer কি আনসার হ'ব mendৰ সমকক্ষ sewing you sew something ৰিপু কৰা that is sewing what do you sew a cloth what do you mend you mend something solid ঠিক তেনেকে এডিট আমি কি কৰো আমি কি বস্তু এডিট কৰো এডিট আমি কৰো ম্যানুস্ক্ৰিপ্ট আমাৰ লিখন আমি এডিট কৰো ঠিক আছে সম্পাদনা কৰো এডিট কৰো তো আনসারটো 3C হয় ম্যানুস্ক্ৰিপ্ট you edit a manuscript you sew a cloth কিবা এটা মেন্ড কেতিয়া হয় যেতিয়া কিবা এটা ভুল হৈছে তুমি ঠিক কৰিব লাগে সিউ কেতিয়া কৰা যেতিয়া কিবা এটা তোমাৰ ফাটি গৈছে বা কাপোৰ ফালি গৈছে তুমি হেতু সিউ কৰা তুমি ৰিপেয়াৰ কৰা এডিট কেতিয়া কৰা যেতিয়া তোমাৰ ম্যানুস্ক্ৰিপ্ট এখনত তোমাৰ লিখনিত কিবা ভুল হৈছে ইউ এডিট দ্যাট ৰাইটিং ঠিক আছে সো দিস ইজ আ vocabulary where analogy is of comparison mend sewing edit manuscript you edit a manuscript likhoni edit সদায় written format হে হয় ঠিক আছে লিখনি ঠিক আছে বুজি পাইছা নে এখিলে কমেন্ট কৰি জনাবা বুজি পাইছা নে এখিলৈকে বুজি পাইছা মই এনসারটো তোমালোকৰ সুবিধাৰ্থে লিখি দিছো চোৱা explanation one fixes sewing by mending one fixes manuscript by editing sir makeshift মানে হল কিবা এটা বস্তু যিটো স্থায়ী নহয় ঠিক আছে কোবাত ধৰলা মেলা এখন হৈ আছে তাত এটা সৰু অস্থায়ী কিবা এটা বস্তু হেতু হল makeshift যাৰ কোনো স্থায়িত্ব নাই that something which is not permanent but has been erected for some specific purpose hetu hol makeshift ঠিক আছে makeshift আৰু manuscript শুনিবলৈ একে নিচিনা কাৰণে দুইটা দি দিছে হেকাৰণে আমাৰ ভুল হোৱাটো স্বাভাৱিক আনসারটো হ'ব manuscript makeshift মানে something which is not permanent অস্থায়ী ঠিক আছে অস্থায়ী তোমালকে লিখি লোৱা মিনিংটো অস্থায়ী temporary ঠিক আছে makeshift মানে temporary
ঠিক আছে ক্লিয়াৰ হৈছে এইখিনিলৈকে বুজি পাইছা কমেণ্ট কৰি ক'বাচোন বুজি পাইছা নে নাই এতিয়া নেক্সট কুৱেশ্যনটো তুমি চোৱা কুৱেশ্যন নম্বৰ 4 কুৱেশ্যন নম্বৰ 4 পাৰফিডি এতিয়া আমাৰ এইখিনি ডেশ আছে আমি এইটো ফিল আপ কৰিব লাগিব লগত আমাৰ কি দিছে স্যাটায়াৰ প্যাৰডি এটা পারফিডি মানে কি কমেন্ট কৰি কোনবাই জানা যদি কোৱাচোন কোনবাই কমেন্ট কৰি কোৱাচোন কোনবাই আৰু কবা নে আনসাৰ এটোৰ পারফিডি মানে কি হয় তো আমি এনেকে বুজিব লাগিব untrustful treachery হব হিউমাৰ কিয় নহয় স্যাটায়াৰ মানে প্যাৰডি যদি হ'ব পাৰে পারফিডি মানে হিউমাৰ কিয় হ'ব নোৱাৰে হেতুটো কোৱেশ্চন হ'ব ট্ৰেচাৰি হ'ব আনট্ৰাষ্টফুল হয় এছা ইন প্ৰসেস আনসাৰটো শুদ্ধ এটা চোৱা ইয়াটো দুটা ইকুৱেল মানে কোৰিলেচনৰ কথা কোৱা হৈছে স্যাটায়াৰ মানে প্যাৰডি ঠিক আছে ইফ ইউ প্যাৰডি সামথিং দ্যাট ইজ এ স্যাটায়াৰ ব্যংগ অসমীয়াত এটো ব্যংগ স্যাটায়াৰ পারফিডি মানে ট্ৰেচাৰি মানে অসমীয়াত মই এক্স্যাক্টলি মিনিংটো নাজানো ট্ৰেচাৰিৰ অসমীয়া মিনিংটো মই নাজানিম কিন্তু আনসাৰটো পারফিডি মানে আনসাৰটো ট্ৰেচাৰি হয় পারফিডি ইজ এ সিনোনিম ফৰ ট্ৰেচাৰি এন্ড স্যাটায়াৰ ইজ দা সিনোনিম ফৰ প্যাৰডি ইয়াত এতিয়া চোৱা এটা ইন্টাৰেষ্টিং কেস এটা আহিছে এতিয়া সিনোনিম মানে কি সমাৰ্থক শব্দ অসমীয়াত সিনোনিম মানে সমাৰ্থক একে মিন কৰা শব্দ সেম মিনিং ওয়ার্ডস দ্যাট ইজ সিনোনিম তো আমি ভোকেবুলারি যেতিয়া জানো মই কালি অলৰেডি ডিসকাস কৰিছিলো যে আমি সিনোনিম এন্টোনিম হোমোনিম এইখিনিও ডিসকাস কৰিব লাগিব আজি যেহেতু আমি অকল ভোকেবুলারি স্টার্ট কৰিছো ভোকেবুলারি কেনেকৈ পঢ়িব লাগিব এনেকৈ তো আমি সিনোনিমো জানিব লাগিব এন্টোনিমো জানিব লাগিব আমি root word জানিব লাগিব prefix and suffix জানিব লাগিব সো জানাৰ মেইন কাৰণ ইংলিশ ইমান ইজি নহয় কাৰণ there are 171,000 ইংলিশ words তো আমাৰ পসিবল নহয় যে আমি গোটেই 171,000 ইংলিশ words আমি জানিম তো আমি কি কৰিব লাগিব we start with question papers so এখন এসএসসি question paper তো আমি এখিনি জানিলো সিনোনিম মানে কি সমাৰ্থক শব্দ পারফিডি সিনোনিম সরি অলপ খেলিমেলি হৈছে এখিনি তো হেনেকে এখন কোৱেশ্চন পেপাৰ তো আমি আৰু এখন কোৱেশ্চন পেপাৰ এতিয়া ডিসকাস কৰিম হবা এতিয়া চোৱা তো এটো আনসাৰ কোৱাচোন কমেন্ট কৰি এটো আনসাৰ কি হ'ব পেনিউৰিয়াছ ডিপ সিগনিফিকেন্ট এটো আমাৰ সিনোনিমৰ কোৱেশ্চন হয় সিনোনিম সমাৰ্থক পেনিউৰিয়াছৰ সমাৰ্থক শব্দ কি হয় আৰু ডিপৰ সমাৰ্থক শব্দ হ'ল সিনোনিম সো এটো আনসাৰ কোৱাচোন মৃন্ময় বৰদলৈ স্টিংগি
এনসাৰটো শুদ্ধ বঢ়িয়া পাৰিছা এনসাৰটো ষ্টিংগি হয় কিয় হয় চোৱা সে সিনোনিম সো অকল যে আমাৰ root word এ আহিব অকল যে আমাৰ prefix এ আহিব that means we should not be assuming that there will only be prefix or there will only be suffix questions we should not also assume that there will be only root words there can be also synonym there can be also antonym etia in this example we have seen that the examiner has set a question where he has given two sets of words and both sets of words are synonyms of each other both set of words mean the same thing in different words ঠিক আছে so কেতিয়াবা আমি সমাৰ্থক শব্দও জানিব লাগিব কেতিয়াবা আমাৰ বিপৰীতাৰ্থক শব্দও আমি জানিব লাগিব এতিয়া এইটো এক্সাম্পল আমি চাওঁ flood helmet injury flood কেনেকে হয় helmet injury এটা কেতিয়াবা আমাৰ অকমান কনফিউজ কৰিবলৈ এক্সাম যেহেতু দিস ইজ এ কম্পিটিটিভ এক্সাম and we have to be very careful about scoring the highest marks we should be accustomed to the tricks of the examiner ইয়াত synonym খুদা নাই ইয়াত effect তো খুদিছে helmet কি কৰে helmet protects us from injury so what will protect us from flood লিভি মানে বান্ধ ঠিক আছে সো কেতিয়াবা আমাৰ এসোসিয়েশনৰ কথাও খুদিব পাৰে যেটো আমি অলৰেডি ডিসকাস কৰিছিলো আৰু তোমালোকৰ সুবিধাৰ কাৰণে এইখিনি মই পিডিএফ খিনিও ধুনিয়াকে দিম কোস্ট গাৰ্ড নহয় কোস্ট গাৰ্ড does not protect you from flood কোস্ট গাৰ্ড হ'ব নোৱাৰে মৃন্ময় বৰলা আনসাৰটো ভুল হৈছে আনসাৰটো কৌশিক শৰ্মা ডি ঠিক আছে তো so levy prevents a flood and helmet prevents an injury so helmet protects you from injury ঠিক তেনেকে levy protects us from flood so কেতিয়াবা আমাৰ অকল synonym নিদিব পাৰে so the examiner has various weapons up his sleeve so he can employ any weapon that he chooses so আমি প্ৰত্যেকটো ফালৰ পৰা ৰেডি থাকিব লাগিব ঠিক আছে তো এনেকে আমাৰ বহুতখিনি শব্দই আছে গুটেখিনি এতিয়া ডিসকাস নকৰো বাৰু অকমান আগবঢ়াই গৈছো ক্লাছটোৰ ফালে চিন্তা নকৰিবা এখিনি গুটেখিনি মই পিডিএফ দি দিম ঠিক আছে গুটেখিনি মই পিডিএফ দি দিম এতিয়া চোৱা কিছুমান আমি শব্দ কেনেকে মনত ৰাখিব পাৰো তাৰ ট্ৰিক এটা এতিয়া মই বুজাম ঠিক আছে তো আমাৰ ইমানখিনি শব্দ আমি পঢ়িলো গুটেখিনি কোৱেশ্চন 1 ঘন্টা বা 1.5 ঘন্টাত আমাৰ ডিসকাস কৰা সম্ভৱ নহব so what do we will now discuss a certain trick as to how we can understand or how we can learn or how we can remember our words better আমি কেনেকে গ্ৰুপ কৰিব পাৰো এতিয়া মই ইয়াত এটা এক্সাম্পল লৈছো vocabulary related to restaurant ঠিক আছে তো অকল ৰেষ্টুৰেন্ট নহয় বেলেগো শব্দ হ'ব পাৰে so you group words into its category তো আমি ৰেষ্টুৰেন্ট এখনত গলে আমি কেনেকুৱা শব্দ পাম ঠিক আছে কেনেকুৱা আমি শব্দ ইউজ কৰিব পাৰো so হেতু মই ক্যাটেগৰাইজ কৰি লৈছো vocabulary related to restaurant it is an example ঠিক আছে মই খালি এক্সাম্পল এটা দিছো so yesterday we went to a restaurant to celebrate a birthday of one of my friends the restaurant had a pleasant ambience এটো এটা ৰেষ্টুৰেন্টৰ লগত মিলা শব্দ ambience মানে জায়গাখিনি কেনেকুৱা there was also good lighting system in the background I noticed some people were from my hometown and I felt quite nostalgic so restaurant বহি আমি কেতিয়াবা অতীত ৰোমন্থন কৰো হয়নে তো নষ্টালজিয়া মানে অতীতক ৰোমন্থন কৰা so that is nostalgic ঠিক আছে so
আমি সহজ হ'বৰ কাৰণে আমি বেছি সুবিধাৰ কাৰণে শব্দবিলাক আমি গ্ৰুপ কৰি ল'ব পাৰিলে সহজ হয় ইয়াত মই এক্সাম্পল হিচাপেহে দিছোঁ that words can be grouped into vocabulary that can be grouped related to restaurant অকল restaurant নহয় ইয়াত বেলেগো শব্দ হ'ব পাৰে ইয়াত restaurant নহয় বেংকো হ'ব পাৰে teller যদি ইয়াত বেংক হয় vocabulary related to এটো restaurant নিদি যদি মই bank দিম তেতিয়া teller clerk cashier এনেকে বেলেগ বেলেগ শব্দ হ'ব so vocabulary you relate it to one you group it according to its utility কেনেকে ইউজ কৰা যায় so তেতিয়া আমাৰ সুবিধা হ'ব ঠিক আছে তো আমি অকণ আগবাঢ়ো এতিয়া so the staff was also very gracious the variety was available as various cuisines now if you are in a restaurant you will have cuisines খোৱা বস্তু various cuisines are available all over so word meaning a paragraph to it was talking about a restaurant my visit to a restaurant to celebrate the birthday of my friend etia restaurant at joar loge loge moi bahut bostu dekhisu so if I group what I felt or if I group my vocabulary as vocabulary related to restaurants tetia hole we will get certain class of words such as ambience meaning the character and atmosphere of a place so if you go to a restaurant you will have a good ambience or you can have a bad ambience so ambience will always be related to atmosphere of a place ঠিক আছে এটো রেস্টুরেন্ট নহয় হোটেলও হ'ব পাৰে সিনেমা ঘৰো হ'ব পাৰে so ambience মানে কি the character and atmosphere of a place the reason for choosing the hotel was its nice ambience ঠিক আছে nostalgic meaning missing familiar things or persons so restaurant gola tomar moi nijor friend or birthday party khabo goisu so I was there to celebrate my friend's birthday so when we were celebrating his birthday we felt nostalgic ami agor kotha bilak monot pelaisilo so nostalgic or meaning ki missing familiar things or persons students living in hostel often feel nostalgic so okol ami এইটো শব্দ জানিলেই নহব নস্টালজিকৰ সমাৰ্থক শব্দ আমি জানিব লাগিব সিনোনিমস সমাৰ্থক lonely lonesome sentimental homesick regretful so we will have to categorize these words also lonely মানে অকলশৰীয়া lonesome মানে অকলশৰীয়া sentimental মানে আবেগিক তুমি ঘৰৰ কথা ভাবি কেতিয়াবা আবেগিক হৈ যোৱা homesick মানে ঘৰমুখীয়া regretful মানে যেটো আমি regret koro so gracious meaning courteous or kind or pleasant etu amar synonym hobo so ketaba jodi tumar exam ot gracious thake and you have to find the synonym or the vocabulary of the word gracious these are the words courteous kind pleasant so ekhini jeta tumi koriba group jeta koriba amar koribole সহজ hobo to etu ami kenai korim from our daily editorials from our reading our newspapers to dhorilo tumi aji eta pala tumi kiba ekhon pohi asila tat tumi etu shobdo pala amiable example India and Pakistan want amiable relationship এনেকে যদি এটা তুমি ধৰলা শব্দ দেখিলা এটো ধৰলা তুমি এডিটোৰিয়াল এটা পঢ়িলা you found out in this editorial যে তাত amiable বুলি শব্দ এটা আছে সো তুমি এটো মাৰ্ক কৰি দিলা amiable মানে কি polite friendly so India আৰু পাকিস্তানৰ মাজত যদি friendly relations হয় it means we have an amiable relationship ঠিক আছে So amiable ketia hobo when you are generous and kind courteous kind pleasant gracious so synonyms ekita polite so if you are polite khanto friendly mane friendly amiable mane friendly so cuisines mane ki eta moi etu example do regarding a restaurant loisu jehetu regarding a restaurant
লৈছো এইখিনিলৈকে ক্লিয়াৰ হৈছে নে বুজি পাইছে নে ফাষ্ট হৈছো বেছি কমেণ্ট কৰি জনাবা না আৰু অলপ শ্ল' যাওঁ আৰু অলপ শ্ল' যাব লাগে নেকি বুজিছা তো মই এইটো এটা এক্সাম্পল হিচাপেহে লৈছোঁ যে অকল এইটোৱে যে এক্সাম্পল হয় সেইটো নহয় অকল ৰেষ্টুৰেণ্টৰ এক্সাম্পলে যে হ'ব সেইটো নহয় দেৰ কেন বি আদাৰ ৱৰ্ডছ এজ ৱেল চ' মই খালি এক্সাম্পল এটা লৈছোঁ এতিয়া মই যিহেতু কালি ৰেষ্টুৰেণ্টখনত গৈছিলোঁ আই ৱেণ্ট টু আ ৰেষ্টুৰেণ্ট চ' মই তাত কিবা খাইছিলোঁ ঠিক আছে আই হেড চাম ফুড চ' ফুডবিলাক কি আছিল ফুডবিলাক কুইজিনছ দ্য প্ৰেক্টিচ অৰ মেনাৰ অফ প্ৰিপেয়াৰিং ফুড অসমীয়া কুইজিন নাগা কুইজিন ৰাভা কুইজিন চ' কুইজিন ইজ এ পাৰ্টিকুলাৰ ৱে অফ প্ৰিপেয়াৰিং ফুড চ' ৰেষ্টুৰেণ্টত গ'লে তুমি বিবিধ প্ৰকাৰৰ খানা পাবা ন খাদ্য পাবা চ' হাউ ইজ দেট প্ৰিপেয়াৰ্ড দেট ইজ এ কুইজিন চ' কুইজিন ইজ অলৱেজ ৰিলেটেড টু ফুড চিননিম ফুড টেবল মেনুজ কুকাৰিজ ঠিক আছে তো এনেকৈ আমি চাব লাগিব এতিয়া ইয়াত এটা শব্দ আহিছে চোৱা ডিলেক্টেবল ডিলেক্টেবল মানে কি ডিলেক্টেবল মানে হ'ল হুইচ ইজ সুস্বাদু অসমীয়াত ডিলেক্টেবলৰ মিনিং হ'ল সুস্বাদু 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 অসমীয়াত দেই সুস্বাদু ডিলেক্টেবল মানে সুস্বাদু সুস্বাদু ব্যঞ্জন মানে ডিলেক্টেবল ফুড এক্সট্ৰিমলি প্লিজিং টু দ্য চেন্স অফ টেষ্ট ঠিক আছে এইখিনিলে ক্লিয়াৰ হৈছে বুজি পাইছা এইখিনিলৈকে বুজি পাইছানে তো এনেকৈ আমি যদি ডিছকাছ কৰিব পাৰোঁ আমি যদি এনেকৈ ভকেবুলাৰী শব্দ আমি কিছুমান যদি গ্ৰুপ হিচাপে কৰিব ভকেবুলাৰী ৰিলেটেড টু এইটো ধৰি লোৱা ৰেষ্টুৰেণ্ট তোমালোকে যদি নিজৰ ফালৰ পৰা বা আজি এখন পঢ়িলা তাত ভকেবুলাৰী ৰিলেটেড টু বেংক বা ভকেবুলাৰী ৰিলেটেড টু গভৰ্ণমেণ্ট বা ভকেবুলাৰী ৰিলেটেড টু এক্সামছ ঠিক আছে ভকেবুলাৰী ৰিলেটেড টু এক্সাম যদি তুমি চোৱা এক্সামছৰ কি হ'ব সিলেবাস ঠিক আছে কোৱালিফাইং মাৰ্কস কোৱালিফায়াৰ্স এনেকৈ আমাৰ ভকেবুলাৰী এড কৰিব পৰা যায় চ' অলৱেজ বি প্ৰিপেয়াৰ্ড টু এড মোৰ ভকেবুলাৰী টু ইয়ৰ ৱৰ্ডছ আৰু সহজ হোৱাকৈ তোমালোকে এখন থেচৰাছ লৈ ল'বা থেচৰাছ এখন লৈ ল'বা যেতিয়া মই যে কালি কৈছিলোঁ তোমালোকে এডিটৰিয়েল পঢ়িবা তাত নতুন শব্দ পাবা যেনেকৈ এমিয়েবল মই এক্সাম্পলটো দিছিলোঁ কালি পেনিয়ৰি এক্সাম্পলটো দিছিলোঁ আজি ধৰি লোৱা এটা শব্দ আহিল তোমাৰ ডিলেক্টেবল যিটো অলৰেডি দিয়া আছে তো ধৰি লোৱা তুমি এই শব্দটো ডিলেক্টেবল শব্দটো তুমি এডিটৰিয়েল এটাত পালা আমি পটককৈ ডিলেক্টেবল মিনিংটো আমি নাজানো ঠিক আছে চ' এইটো শব্দ তুমি মাৰ্ক কৰি থলা you mark it in the newspaper and you write it down in your notebook after having written it down look this word in your thesaurus thesaurusত তুমি কি পাবা synonym খিনি পাবা আৰু antonym খিনি পাবা মানে বিপৰীতাৰ্থক আৰু সমাৰ্থক সো যেতিয়া আমি দুইটা জানিম আমাৰ ভকেবুলাৰী আপোনা আপুনি বাঢ়ি যাব ঠিক আছে এইখিনিলৈকে ক্লিয়াৰ হৈছে সবে বুজি পাইছেনে এইখিনিলৈকে ক্লিয়াৰ হৈছে কমেণ্ট কৰি জনাবা এইখিনিলৈকে সবৰে ক্লিয়াৰ হৈছেনে এইখিনিলৈকে ক্লিয়াৰ হৈছেনে সবৰে তো আমি এইটো এটা ট্ৰিক চ' আজি আমি vocabulary জানা আমি তিনটা ট্ৰিক বুজিলো সো ট্ৰিক টু লাৰ্ন vocabulary সো আমি ট্ৰিক টু জানা খুব দৰকাৰ সো ট্ৰিক কেনেকুৱা vocabulary related to restaurant vocabulary related to something always be careful তো যেতিয়া আমি vocabulary পঢ়িম always make sure যে you
relate the vocabulary to something. Vocabulary related to. ঠিক আছে তেতিয়া আমাৰ বুজিবলৈ সহজ হ'ব vocabulary related to trick এটো আমাৰ vocabulary learn কৰা trick সহজ trick vocabulary related to something relate কৰি লবা এটো ইয়াত ৰেষ্টুৰেন্ট আছে মই বেংকো দিব পাৰো এক্সামো দিব পাৰো ট্ৰেভেলও দিব পাৰো হয় মই বেলেগ বেলেগ ধৰণে দিব পাৰো সো if I use travel I will have to use vocabulary related to travel if I'm going to a bank I'll have to use vocabulary related to a bank if I am going to a restaurant I'll have to use vocabulary related to a restaurant if I'm giving an exam I'll have to use vocabulary related to that exam ঠিক আছে so আমার সহজ উপায় কি হল always learn vocabulary in relation to something কিবা এটা লগত ৰিলেট কৰিহে পঢ়াৰ চেষ্টা কৰিব তেতিয়া হলে আমাৰ সুবিধা হ'ব ক্লিয়াৰ হৈছে দেখিলে ক্লিয়াৰ হৈছে নে বুজি পাইছা নে ক্লিয়াৰ হৈছে সবে বুজি পাইছা so this is trick to learn vocabulary always learn vocabulary in relation to something always related to something তেতিয়া হলে আমাৰ গ্ৰুপ কৰাৰ সুবিধা হ'ব তেতিয়া হলে আমাৰ সিনোনিম এন্টোনিম জানাৰ সুবিধা হ'ব ঠিক আছে এটা ট্ৰেভেল তুমি আইটিনাৰিও দিব পাৰা আইটিনাৰি মানে ট্ৰেভেল so this is one word ঠিক আছে so ট্ৰেভেলৰ সিনোনিম কি হ'ব আইটিনাৰি হ'ব ঠিক আছে তো আমি তেনেকে ইউজ কৰিব লাগিব always make sure that you learn vocabulary in relation to something ঠিক আছে ক্লিয়াৰ হৈছে এখানলৈকে সবৰে ক্লিয়াৰ হৈছে নে সবৰে ক্লিয়াৰ হৈছে কমেন্ট কৰি জনাবা সবৰে ক্লিয়াৰ হৈছে এতিয়া শেষৰ ফালে আমি ৰিভিজন এটা কৰি লওঁ ৰিভাইজ কৰি লওঁ ৰিভিজন হা তো আমি ৰিভিজনটো আজি ডিসকাশন কৰিছিলো vocabulary ঠিক আছে তো ফার্স্ট আহিল আমাৰ root words বিলাক কি হয় আমাৰ ল্যাটিন গ্রিক or গ্রিক তো এইখিনি আমি জানিব লাগিব মই এইবিলাক সব মেটেৰিয়েল পিডিএফ ত দি দিম চিন্তা কৰিব নালাগে সেকেন্ড হল আমাৰ প্ৰেফিক্স আৰু সাফিক্স ঠিক আছে এইটো এটা আমাৰ one way of learning new words number 3 synonym antonym this is also a trick to learn new words ঠিক আছে number 4 vocabulary নহব এটো words in relation to something so আমি এই কিটা ট্ৰিক যদি এমপ্লয় কৰিব পাৰো if we are able to employ these 4 tricks in our daily learning তেতিয়া হলে আমাৰ vocabulary for our exams will be very easy ঠিক আছে তো এইখিনি আমাৰ থিওৰি পাৰ্ট তো এইখিনি আমি কেনেকৈ কৰিম previous year question papers so always refer to previous year's question papers মই question paper নিজেও পালে ডিসকাস কৰিম বা তোমালকেও যদি পোৱা নিজেও চেষ্টা কৰিবা কিবা ডাউট থাকিলে আমি অনলাইন ডিসকাস কৰিম so always refer to previous year's question papers previous year question paper কি হ'ব you get a certain direction ঠিক আছে so এইটো এটা হল so আমাৰ vocabulary শিকা চাৰিটা পদ্ধতি আছে first root words prefix and suffix
synonym আৰু antonym আৰু words in relation to something. Always learn words in relation to something it represents. যেনেকৈ আজি মই এক্সাম্পল দিলোঁ words relating to restaurant. ঠিক আছে, তো আমি সেনেকৈ এইকেইটা চাৰিটা যদি আমি কৰিব পাৰোঁ in your exams, আমাৰ বহু গুণে ফল পাম। ঠিক আছে, ক্লিয়াৰ হৈছে? বুজি পাইছা এইখিনিলৈকে? কমেণ্ট কৰি জনাবা বুজি পাইছা নে নাই? বুজি পাইছা? এইখিনিলৈকে ক্লিয়াৰ হৈছে? কমেণ্ট কৰি জনাবা। গুড। কৃষ্ণা কৌশিক শৰ্মা ভেৰি গুড। মৃন্ময় বৰদলৈ ভাল কথা বুজি পাইছা। পৰাগ দাস বঢ়িয়া বুজি পাইছা। কিবা ডাউট থাকিলে সোধা। কিবা ডাউট আছে নেকি? সোধা। জানিফা জামান বুজি পাইছা, ভাল ভাল লাগিছে। বিশাল ধৰ বুজি পাইছা। তো এইকেইটা চাৰিটা সদায় মনত ৰাখিবা অলৱেজ। ঠিক আছে, তো আজিলৈ এৰিও, কাইলৈ লগ পাম আকৌ। টেক কেয়াৰ, গুড নাইট।